Hey guys, good morning. এতিয়া সময় হৈছে প্ৰায় 10টা। মই চাহ খালোঁ, খোৱাৰ পিছত যেতিয়া ভাবিছোঁ অলপ বজাৰলৈ ওলাই যাওঁ, তাৰমানে বজাৰ বজাৰ গম পায় কিমান কি কৰিব লাগে। তো ভাবিছোঁ মই বজাৰ যাওঁ, বজাৰ গৈ কিবা পাওঁ কৰি দেখুৱাম মই। আগে মোৰ লগত যাব মোৰ ভণ্টী এজনী, আপোনালোকে চিনি পায় কাই, দেখিলে চিনি পাব, কাইক মই কিনিব মানে। তো সেইকাৰণে ভাবিছোঁ কাইকো লৈ যাওঁ, একদম তাক গৈ দুখন। ভণ্টি এতিয়া সৰ্বগাঁৱৰ মাল্টি মাৰ্কখনত সোমাইছে। ইয়াক মানে কেকৰ সমস্ত বস্তু পোৱা যায়, যিহেতু তাই কেক বনায়। তো ডেকৰেশ্যনৰ কাৰণে তাইক বোলে কিবা লাগে, সেইকাৰণে সোমাইছে তাৰ। মই ভাবিছোঁ আপোনালোককো দি থওঁ, তো আপোনালোকেও কেতিয়াবা কিনিব পাৰিব যদি কিবা লাগে চব। গাই বজাৰৰ পৰা আহি পালোঁহি, কিন্তু এতিয়া আপোনাৰ কৈছে আকৌ মই বজাৰ যাব লাগিব, মানে গায়নৰ কাৰণে কাপোৰ গৈ কিনা আপোনাৰ, সেইকাৰণে আপোনাক লৈ যাওঁ মই বজাৰত। তাৰপিছত তাই যদি পাৰোঁ দেখুৱাম, মানে বজাৰত ইমানেই ভিৰ, মই ভালকৈ একো কৰিব পৰা নাই, মই অকলে গৈছোঁ, কেমেৰা যদি মই ঘৰত বজাৰ ল'ব লাগে, সেইকাৰণে পৰা নাই মই। তো খাওঁ এতিয়া আপোনাক লৈ যাওঁ, যদি পাৰোঁ দেখুৱাম। হেল্ল' গাইজ, গুড মৰ্ণিং। আৰু এইটোৱে হ'ল আমাৰ কোৰবানী গৰু, আৰু আজি ইয়াক গা ধোৱা হৈছে, মানে ইয়াক এতিয়া গা ধুৱাম, মানে গা ধুৱাই আছোঁ। আৰু আজিৰ ব্লগটো মই ইয়াৰ পৰাই আৰম্ভ কৰিছোঁ, মোৰ ফালৰ পৰা। আগলৈ চাই থাকিব কি হয় কি নহয়, বাকী পিনাজতে আজি আপোনালোকক দেখাব। আৰু মোৰ ফালৰ পৰা চাগে আজি ইমান দেখা, মানে মোৰ ফালৰ পৰা ইমানো ভিডিঅ' নাপাব চাগে আজি, কাৰণ বহুত খুচুৰা খুচুৰি বহুত কিবা কিবি কাম আছে। যি হয় যি নহয় বাৰু আপোনালোকক দেখাই যাম, ব্লগটো চাই থাকিব আগলৈ। গায়নৰ কাৰণে কাপোৰ আনিছিলোঁ, আপোনাৰ মই গৈছিলোঁ, এখন হৈছে কৃষ্ণা গাৰ্মেণ্ট, মই ইয়াৰ পৰাই লৈ আহিলোঁ। আমি এতিয়া কাপোৰবোৰ খুলি দেখুৱাম, এইবোৰ হৈছে পূৰা কাপোৰবোৰ, অলপ ডাঙৰে আনিছোঁ তাৰ কাৰণে। এতিয়া আহি আছোঁ কলপাত কাটিবৰ কাৰণে, অলপ মানে কালিলৈ অলপ কলপাতৰ প্ৰয়োজন হ'ব, সেইকাৰণে কলপাত কাটিব আহি আছোঁ। আৰু গা ধোৱা নাই এতিয়ালৈকে, খালি টি চাৰ্টটো চেঞ্জ কৰি আছোঁ, মানে সেইটো বহুত লেতেৰা হৈ গ'ল ন, ভাল নালাগে ৰাস্তাত এনেকৈ আহিবলৈ, সেইকাৰণে চেঞ্জ কৰি আছোঁ। আৰু এতিয়া অলপ কলপাত কাটিম, কলপাত কাটি লৈ যাম, তাৰপিছত গা চা ধুই একেবাৰে তাৰপিছতে দেখাম। অলপ কলপাত কাটা আপোনালোকক দেখাই দিম এতিয়া। কলপাত কাটি হৈ গ'ল, এয়া এইখিনিয়ে হ'ব, আৰু এইফালে এইখিনি আৰু এইখিনি, দুখিনি হ'লেই হৈ যাব। ভাত খাবৰ কাৰণে নহয়, মানে চবেই গম পাইছে চাগে, যিহেতু আমাৰ কোৰবানী দিয়া হ'ব, সেইটো কাৰণে অলপ কলপাতৰ প্ৰয়োজন হ'ব। আৰু কোনো একো নিগেটিভ ভাবিব নালাগে আপোনালোকে, কাৰণ কোৰবানীটো আমাৰ দিয়া হয় যিহেতু মুছলিমৰ, সেইটো কাৰণে একো বেয়া কমেণ্টটো নিদিব। আশা কৰোঁ ভালেই পাব চাগে, চবেই কৈ দিছোঁ কাৰণে, আৰু যিটো হয় সেইটো কৈ দিয়াতোনো কি ডাঙৰ কথা, বেয়া নাপাব আৰু। মই এতিয়া আছোঁ নগাঁও ফুৰাণক মাহেৰক দেখা পাইছে। মই আহিছিলোঁ একচুৱেলি নিজৰ কিবা এটা সৰুকৈ কিনি ল'লোঁ, মানে কিনিম বুলি একো ভাবা নাছিলোঁ, কিন্তু ভাবিলোঁ যে নাই ইক বুলি কিবা এভাগো সোণা কাগাই কৰিব লাগিব, সেইকাৰণে কিনি আহিলোঁ, কিনি ল'লোঁ। আৰু মই কেনেকৈ আহোঁতে ইমান দেখুৱা নহ'ল, কিয় কাৰণ গৌৰা গৌৰে হৈছিলে, গা চা গৌৰ একদম ফ্ৰেছ হৈ আহিছোঁ, ভাবিলোঁ কিনিলোঁ, এতিয়া ঘৰত যাম। আৰু আকৌ ঘৰৰ পৰা আজি বহুত কাম আছে, আজি অলপ নাস্তা বনাবলৈ বাকী আছিলে, কেক নান চিকেন এইবিলাক বনাব বাকী আছিলে, ঘৰতো সেয়া বনাম, তাতো খাই দিলোঁ। গাই মই ঘৰ আহি পাওঁতে দেখিছোঁ যে আম্মাই এয়া উঠাই দিলে, এইটো হৈছে কেক বনাব আৰু, একা ইয়াক সোমোৱা আছে, এইটো ভিতৰত আছে আৰু লগত, আৰু লগতে এই দুটা আছে, এইটো একা বনাইছে চকলেট, আৰু এইটো অকল মানে এইটো মিক্স। আৰু গাই মোক বহুত মানুহ মোক বহুকে কৈ আছিলে যে নান খটকা ৰেচিপি দিব লাগে, আম্মাই যিহেতু বনাই আছে, তো মই ভাবিছোঁ মই আপোনালোকক দেখুৱাই দিওঁ অলপ, বহুতে মোক কৈছিলোঁ যে নান খটকা ৰেচিপিটো দিবা, কয়াক কিনি দি আছে আম্মাই কৈ দিম, চেনি তাৰপিছত ৰিফাইণ্ড ময়দা 3 কাপ চেনি 3 কাপ ময়দা 3 কাপ ৰিফাইণ্ড লৈছোঁ, মানে ইয়াক 3 কাপ ৰিফাইণ্ড নিছে, 3 কাপ চেনি দিছে, আৰু ময়দা কিমান আছে চেনি আৰু চেনি আৰু ৰিফাইণ্ডটো ঘূৰি পেলাই, তাৰপিছত যিমানখিনি ময়দা লাগে সেইটো হিচাপে দি পেলাই
খুচু থাকিলে গুণটো হ'ব মই সেইটো দি থ'ম এয়া খাওক আৰু আমাৰ মানে আমি কৰি কৰি কৃষক গম কালেগে ইয়াক মজা আৰু লাগিব সেইকাৰণে আৰু অলপ দি দিছো মজা যিমান লাগে আপোনালোকে হাতৰ আনকৰ ঘৰ গম পাব আৰু খুচুতে খুচুতে এনেকৈ চাব লাগিব তাৰ লাডু এটা যেতিয়া হ'ব মানে যেতিয়া লাগুটো ভাঙি নাযায় তেতিয়া গম কমকৈ হৈ গ'ল মানে আৰু ময়দা নালাগে কোনো কোনো কোৱা কাৰণে লাগুটো ভাঙি যায় তেতিয়া মানে গম কমকৈ ময়দাৰ দৰকাৰ হ'ব আৰু মই আৰু এটা কথা শ্বেয়াৰ কৰোঁ আমাৰ যোনটো বনাই আছে কাৰ লগতে মই মানে চকলেট দিলে ভাল পাওঁ আমাৰ মানে অলপ এক্সট্ৰাকৈ মানে কোকো পাউডাৰটো দি পেলাই বনাই দিয়ে ভাবিছোঁ সেইটোও আপোনালোকক দি থওঁ এইটো হৈছে চকলেট উইথ ফিল্লাৰ আৰু আম্মা ইয়াক অকল লৈ লৈছে চকলেট বিহুছে এয়া লৈ লৈছে আকৌ এইখিনি মানে এক্সট্ৰা আৰু এইখিনি বগাখিনি এক্সট্ৰা গাইজ এতিয়া সময় হৈছে এঘাৰটা মানে ৰাতিৰ এঘাৰটা কিন্তু মোৰ কাম আছে এতিয়া বহুত কাম আছে আজা নহৰু কাটিব আছে এইবিলাক মানে বহুতো সময় পোৱা নাই ভাবিছোঁ এতিয়াই কৰি ৰাখোঁ আৰু ৰাতিপুৱালৈ এয়া কাম নথওঁ আৰু নিশ্চয় আপোনালোকেও এয়া কাম কৰিয়ে কৈছে আগতে আজিও সেইদিনটো ইয়াকে শেষ কৰিম কবি মেজিকো চাই ভাল লাগিছে কেতিয়াহে লাগিছে আৰু ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকেও এইবোৰ কৈ কৈ আছে কেনেকৈ কৰিছে আমাক আমাৰ অলপ কমেণ্ট কৰি জনাব আহিলে যাব বিচাৰিছোঁ ধন্যবাদ।